হেল্ল' নমস্কাৰ মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই মোৰ ভিডিঅ'ত ক্লাছ টেনৰ বিজ্ঞানৰ অধ্যায় 12 চাপ্টাৰ বিদ্যুৎ ইলেক্ট্ৰিচিটিৰ বিষয়ে আলোচনা কৰিম। তোমালোকেও নিজৰ নিজৰ টেক্সট বুক লগত লৈ ল'বা আৰু ইম্পৰ্টেণ্ট পইণ্টখিনি আণ্ডাৰলাইন কৰিবা। তেনেহ'লে আমি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আধুনিক সমাজত বিদ্যুতৰ এক সুকীয়া ঠাই আছে। ইয়াৰ অৰ্থ কি? আজিকালি আমি যিকোনো ক্ষেত্ৰতে কি লাগে? বিদ্যুৎ লাগে। ঘৰত দেখিছা, টিভি চাব হ'লে বিদ্যুৎ লাগে, গান শুনিবলৈ বিদ্যুৎ লাগে, আনকি পানীও বিদ্যুতেৰে গৰম কৰিব পাৰি। কিবা বিয়া বাৰু ফাংচন যিয়ে হৈ থাকক, আমাক বিদ্যুতৰ দৰকাৰ হয়। বিদ্যুৎ মানে কি? কাৰেণ্ট। ই এক নিয়ন্ত্ৰণ কৰিব পৰা আৰু সুবিধাজনক শক্তিৰ প্ৰকাৰ। মানে এই শক্তিক, বিদ্যুৎ শক্তিক আমি নিয়ন্ত্ৰণ কৰিব পাৰোঁ। তোমালোকে নিজৰ ঘৰত পাবা বিদ্যুতৰ, বিদ্যালয়ত আছে, চিকিৎসালয়, কাৰখানা আদি বিভিন্ন ক্ষেত্ৰত ব্যৱহাৰ হয়। বিদ্যুৎ কিহেৰে গঠন হয় এই বিষয়ে বিতংভাৱে এই পাঠত দিয়া আছে, আমি আলোচনা কৰিম। ই বিদ্যুৎ বৰ্তনীত কেনেকৈ প্ৰবাহিত হয়? বৰ্তনী মানে চাৰ্কিট, যেনেকুৱা আমাৰ গাৰ এটা ফ্ৰেম আছে, আমাৰ পাকস্থলী আছে, খাদ্যনলী আছে, আমাৰ এটা বৰ্তনী আছে, আমাৰ এটা শোষণ প্ৰক্ৰিয়া আছে, পাচন প্ৰক্ৰিয়া আছে। এইদৰে এই বিদ্যুতৰো এটা কি থাকে? বৰ্তনী থাকে। বিদ্যুৎ বৰ্তনীত প্ৰবাহ নিয়ন্ত্ৰণ বা পৰিচালনা কৰিবলৈ কি কি কাৰক আছে? বিদ্যুৎ প্ৰবাহ মানে কাৰেণ্ট যে গৈ থাকে, গতি কৰি থাকে, কিদৰে গতি কৰে, কি কি কাৰকৰ ওপৰত নিৰ্ভৰশীল বা ইয়াৰ প্ৰভাৱ পৰে, এই বিষয়ে আমি এই অধ্যায়ত আমি এই প্ৰশ্নসমূহৰ উত্তৰ দিবলৈ যত্ন কৰিম বা আমি বিচাৰি ওলাবলৈ চেষ্টা কৰিম আমি সকলোৱে মিলি। ফাৰ্ষ্ট টপিক আমাৰ হ'ল বিদ্যুৎ প্ৰবাহ আৰু বৰ্তনী। আমি বায়ুৰ প্ৰবাহ আৰু প্ৰাণীৰ প্ৰবাহৰ লগত সুপৰিচিত। বায়ুৰ প্ৰবাহ মানে বতাহ, বতাহ আমি সকলোৱে গমে পাওঁ, আৰু পানীৰ প্ৰবাহ, বিশেষকৈ পুখুৰীত নহয়, নৈত গ'লে দেখিবা তোমালোকে নদীবিলাকত পানীবোৰ বৈ গৈ থাকে, এইটো পানীৰ প্ৰবাহ। পানীৰ প্ৰবাহ দেখিছা কিমান শক্তিশালী, কিমান শক্তি। যেতিয়া বানপানী হয় আমাৰ গাঁও ঘৰ বাৰী গোটেই কি লৈ যায়? সোঁতত বৈ লৈ যায়। কেলৈ লৈ যাব পাৰে? পানীৰ সোঁতৰ কি থাকে? শক্তি থাকে। একেদৰে যদি এডাল পৰিবাহী, যেনে এডাল ধাতুৰ তাঁৰ, এতিয়া এটা পৰিবাহী এটা ৱৰ্ড আছে, পৰিবাহীৰ অৰ্থটো কি? যিবোৰ পদাৰ্থৰ মাজেৰে বিদ্যুৎ চলাচল কৰিব পাৰে তেনেবোৰকে পৰিবাহী, বিদ্যুতৰ পৰিবাহী বুলি ক'ব পাৰি। এতিয়া সকলো পদাৰ্থ, কাগজ, কাগজৰ মাজেৰে বিদ্যুৎ প্ৰবাহ হ'ব নোৱাৰে। তুমি যদি কাগজৰে এটা ৱায়াৰ বনোৱা, নেপাবা, লাইট নজ্বলিব। তোমালোকে চাবা বিদ্যুৎ ৱায়াৰবিলাকৰ ওপৰত প্লাষ্টিক ঠিকেই থাকে, প্লাষ্টিকটো যদি ওপৰৰ প্লাষ্টিক কাভাৰটো যদি আঁতৰাই দিয়া, গুচাই দিয়া, তাৰ ভিতৰৰ পৰা কপাৰৰ ৱায়াৰ ওলাব, সেইটো এটা কি? ধাতু। মানে ধাতুবোৰ আমাৰ সাধাৰণতে বিদ্যুতৰ সুপৰিবাহী, মানে আধান যাব পাৰে। মাজেৰে বিদ্যুৎ আদান চালিত হয় তেন্তে আমি কওঁ যে পৰিবাহীডালত বিদ্যুৎ প্ৰবাহ আছে। যেনে তোমালোকে টৰ্চ দেখিছা, টৰ্চ লাইটত কক, কক মানে বুজি পাইছে বেটাৰী। আমি জেনেৰেলি বেটাৰী বুলিয়ে কওঁ, দোকানত গৈ আমি কক দিয়া নকওঁ। টৰ্চৰ ভাল্বটো জ্বলাবৰ বাবে ইয়াৰ মাজেৰে আধান চালিত কৰে আৰু বিদ্যুৎ প্ৰবাহ কৰোৱায়। টৰ্চ এটাত কি থাকে? ছুইচ থাকে। ছুইচটো যেতিয়া অন কৰি দিওঁ, টৰ্চৰ বাল্ব জ্বলে, এইটো এটা বৰ্তনী হয়। বিভিন্ন টৰ্চত বেলেগ বেলেগ ধৰণৰ বেটাৰী দৰকাৰ হয়। সৰু টৰ্চত পেঞ্চিল বেটাৰী তিনিডাল, আৰু ডাঙৰ ডাঙৰ বেটাৰীত আমাৰ অলপ ডাঙৰ 9 ভোল্টৰ, 6 ভোল্ট, 1.5 ভোল্টৰ বেটাৰী দৰকাৰ হয়। আমি এইটো জানো যে টৰ্চৰ চাবিটো দিলেহে সি পোহৰ দিয়ে। এই চাবিয়ে কি কৰে? এই চাবিটোৱে কি কৰে? চাবি দিলেহে টৰ্চটো জ্বলে কিয়? এই চাবিটোৱে কি কৰে? বাল্বৰ লগত কোষৰ এটা পৰিবহণমূলক সংযোগ স্থাপন কৰে। কি স্থাপন কৰে?
এই চাবিটোৱে কি কৰে, চাবিয়ে বাল্ব আৰু কোখৰ মাজত পৰিবহণমূলক সংযোগ স্থাপন কৰে। যেতিয়া অফ কৰি দিওঁ চাবি আৰু এই চাবিয়ে কি কৰিব, চাবিটো যদি অফ কৰি দিওঁ আমি, বাল্ব আৰু কোখৰ মাজত পৰিবহণমূলক সংযোগটো কি হৈ যাব, বিচ্ছিন্ন হৈ যাব। ইয়াৰ পৰা আমি গম পালোঁ যে বিচ্ছিন্ন হ'ব নোৱাৰে। এটা লাইন এটা আছে, বিদ্যুৎ প্ৰৱাহৰ নিৰবিচ্ছিন্ন আৰু বন্ধ পথ এটাকে বৰ্তনী বোলে। বৰ্তনী কাক বোলে, আমাৰ প্ৰথম প্ৰশ্ন হ'ল বৰ্তনী কাক বোলে। উত্তৰটো কি দিবা, বিদ্যুৎ প্ৰৱাহৰ নিৰবিচ্ছিন্ন আৰু বন্ধ পথ এটাকে বৰ্তনী বোলে। মই অলপ আঁকি দেখুৱাই দিওঁ। চাপ'জ মই এটা বৰ্তনী আঁকিব চেষ্টা কৰিম। ইয়াত এইটো এটা পৰিবাহী তাঁৰ, যিকোনো ধাতুৰ তাঁৰ। ইয়াত মই কোষ লৈছোঁ, আৰু এইটো এটা চাবি। আৰু ভাল্বক আমি এনেকুৱা, বাল্বটোক আমি এইদৰে সংকেতত বুজোঁ। ইয়াতে তোমালোকে দেখিছা, তোমালোকে বেটাৰীত চাবা প্লাছ আৰু মাইনাছ লিখা থাকে। তে আমাৰ এই যে দীঘল টানটোক আমি মানে লিখিত, আমি যদি বিজ্ঞানত যদি আমি ড্ৰ কৰি দেখাওঁ, তেতিয়া আমি দীঘলটোক আমি প্লাছ বুলি জানো আৰু সৰুকৈ টান দিয়াটোক আমি মাইনাছ বুলি জানো। এইটো মাইনাছ। ইয়াতে কেইটা কোক আছে, কেইটা বেটাৰী আছে, ইয়াতে দুটা, প্লাছ মাইনাছ, প্লাছ মাইনাছ। আৰু এইটো আমি ধৰি লোৱা এই চুইচ বা চাবি, বেটাৰীৰ যিটো চুইচ, আমাৰ ঘৰৰ বাল্ব জ্বলাওঁতে আমাৰ চুইচ থাকে, এইটো চুইচ, এইটো বাল্ব। যদি এইটো আমি অন কৰি দিওঁ, অন কৰি দিলে এই বাল্বটো জ্বলিব, এইটো কি হ'ব, জ্বলিব। এইটো যদি অফ কৰি দিওঁ, অফ কৰি দিলে এইটো নুমাই যাব। অফ কৰিলে কি হ'ব, এই এই আৰু কাৰেণ্টটো এনেকুৱা যাব প্লাছৰ পৰা মাইনাছ। এই তীৰ চিনটো তোমালোকে দিবই লাগিব। এইটো কি, বিদ্যুৎ আধানবিলাক যে বিদ্যুৎ যে প্ৰৱাহ হৈ আছে তাৰ এটা ডাইৰেকশ্যন আছে। এতিয়া ইয়াত চোৱা, অফ কৰি দিলে কি হ'ব, এই বৰ্তনীটো বিচ্ছিন্ন হৈ যাব, ইয়াৰ পৰা ইয়াৰ সংযোগটো কাট খাব, কাটি যাব। কটাৰ লগে লগে কি হ'ব, এই পাৱাৰটো ইয়াৰ পৰা গৈ ইয়াতে যিকোনো অংশত যদি মই এইটো বিচ্ছিন্ন কৰি দিওঁ, যদি কাটি দিওঁ মই, এই বৰ্তনীটো কি হৈ যাব, বিচ্ছিন্ন হৈ যাব, কি হৈ যাব, বিচ্ছিন্ন হৈ যাব, বিচ্ছিন্ন হ'ব। এইটো যদি মই কাটি দিওঁ, তাৰটো যিকোনো ঠাইত যদি মই কাটি দিওঁ, এইটো বিচ্ছিন্ন হৈ যাব, তেতিয়া এই লাইটটো নজ্বলে। তেনেহ'লে লাইটটো জ্বলিবলৈ আমি কি কৰিব লাগিব, অবিচ্ছিন্ন কৰি ৰাখিব লাগিব। সেইকাৰণে এইটো অৰ্থটো এইটো দিছে যে বিদ্যুৎ প্ৰৱাহৰ নিৰবিচ্ছিন্ন আৰু বন্ধ পথ এটাকে আমি বৰ্তনী কওঁ। এতিয়া বৰ্তনীটো কোনো ঠাইত ভংগ কৰিলে, যে মই যে ক'লোঁ কোনোবা ঠাইত যদি তুমি ভংগ কৰা বা কাটি দিয়া বা বিচ্ছিন্ন কৰি দিয়া, তেতিয়া বাল্বটো কি হ'ব, নজ্বলে। এতিয়া প্ৰশ্ন হ'ল, বিদ্যুৎ প্ৰৱাহক আমি কেনেকৈ প্ৰকাশ কৰোঁ, একক সময়ত কোনো বিশেষ ক্ষেত্ৰফলৰ মাজেৰে চলিত আধানৰ পৰিমাণে বিদ্যুৎ প্ৰৱাহ বুজায়। এতিয়া বিদ্যুৎ প্ৰৱাহ কাক বোলে, একক সময়ত, এক ছেকেণ্ড, যিকোনো সময় ধৰিলে এক ধৰিব লাগিব, এক ছেকেণ্ড, এক মিনিট, এক ঘণ্টা, আৰু যি ক্ষেত্ৰফলৰ মাজেৰে গৈছে সেই ক্ষেত্ৰফলৰ মানটো জানিব লাগিব, তাৰ মাজেৰে কিমান আধান গৈছে তাকে আমি কি বুলি কোৱা হয়, বিদ্যুৎ প্ৰৱাহ। ছেকেণ্ড প্ৰশ্ন আমাৰ আহিলে, বিদ্যুৎ প্ৰৱাহ কাক বোলে, একক সময়ত কোনো বিশেষ ক্ষেত্ৰফলৰ মাজেৰে চালিত আধানৰ পৰিমাণকে আমি কি বুলি কওঁ, বিদ্যুৎ প্ৰৱাহ। দুটা প্ৰশ্ন পালোঁ, বৰ্তনী কাক বোলে, বিদ্যুৎ প্ৰৱাহ নিৰবিচ্ছিন্ন আৰু বন্ধ পথ এটাকে আমি কি কওঁ, বৰ্তনী। এইটো আৰু যদি বেলেগ ধৰণে আমি কওঁ, ই হৈছে বিদ্যুৎ আধানৰ প্ৰৱাহৰ হাৰ, মানে এক ছেকেণ্ডত বিশেষ ক্ষেত্ৰফলৰ মাজেৰে প্ৰৱাহ আধানকে আমি কি কওঁ, আধানৰ প্ৰৱাহৰ হাৰ। ধাতুৰ তাঁৰৰ বৰ্তনীত ইলেক্ট্ৰনবোৰ হ'ল প্ৰৱাহী আধান। এতিয়া আধান পদাৰ্থত আমি জানো যে ইলেক্ট্ৰন থাকে, প্ৰটন থাকে আৰু নিউট্ৰন থাকে।
তাৰে ভিতৰত ইলেক্ট্ৰন হ'ল ঋণাত্মক আধান, আৰু এই ইলেক্ট্ৰনবোৰহে প্ৰবাহিত হয়, প্ৰটন কেতিয়াও প্ৰবাহিত নহয়। ইলেক্ট্ৰনক আমি কি আধান বুলি কওঁ? ঋণাত্মক আধান। আৰু এই ইলেক্ট্ৰনবিলাক কি হ'ব? প্ৰবাহিত হ'ব। হ'ল এইখিনি। এতিয়া সেইবাবে ধনাত্মক আধানৰ গতিকে, কিন্তু যেতিয়া বিদ্যুতৰ পৰিঘটনা, যেতিয়া বিদ্যুৎ আৱিষ্কাৰ হৈছিলে তেতিয়া ইলেক্ট্ৰন আৱিষ্কাৰ হোৱা নাছিলে। ইলেক্ট্ৰনৰ বিষয়ে আমাৰ বৈজ্ঞানিকসকলে তেতিয়াৰ দিনত নাজানিছিলে বা জনা নাছিলে, জ্ঞাত নাছিল। সেইবাবে তেতিয়া ভাবিছিলে কি, ধনাত্মক আধানৰে গতি হৈছিলে বুলি ধৰি লৈছিলে। ধনাত্মক আধানৰ গতিকে বিদ্যুৎ প্ৰবাহ বুলি বিবেচনা কৰা হৈছিল, আৰু ইয়াৰ গতিৰ দিশকে বিদ্যুৎ প্ৰবাহৰ দিশ বুলি কোৱা হৈছিল। কিন্তু পিছলৈ গৈ গম পালে যে ঋণাত্মক আধান মানে ইলেক্ট্ৰন আৱিষ্কাৰ হ'ল, গম পালে যে ইলেক্ট্ৰন আধানে ইলেক্ট্ৰনে গতি কৰিব পাৰে। পৰম্পৰাগতভাৱে এটা বিদ্যুৎ বৰ্তনীত প্ৰবাহৰ দিশ ঋণাত্মক আধানযুক্ত ইলেক্ট্ৰনবিলাকৰ গতিৰ দিশৰ বিপৰীত লোৱা হয়। মানে ঋণাত্মক আধান পৰম্পৰাগত আমি বৰ্তনীত প্ৰবাহৰ মানটো কি লওঁ? ইলেক্ট্ৰনবিলাক যি দিশত গতি কৰে তাৰ বিপৰীত দিশটোহে আমি তাৰ গতিৰ প্ৰবাহৰ দিশ হিচাপে আমি নিৰ্ণয় কৰোঁ। এটা এটা ইম্পৰ্টেণ্ট প্ৰশ্ন যে আমি ইলেক্ট্ৰন যদি ইলেক্ট্ৰন যদি ইলেক্ট্ৰন ৰাইটৰ পিনে গৈ আছে ইলেক্ট্ৰন, তে বিদ্যুতৰ প্ৰবাহৰ দিশ আমি কোনপিনে ল'ম? লেফ্ট, পৰম্পৰাগত কথা। নেক্সট পেজত যাওঁ আমি। এতিয়া যদি কোনো পৰিবাহীৰ যিকোনো প্ৰস্থচ্ছেদৰ মাজেৰে টি সময়ত মুঠ কিউ আদান, যিকোনো এটা প্ৰস্থচ্ছেদৰ মাজেৰে যদি টি সময় টি মানে যিকোনো সময় পাৰে, ওৱান মিনিট, ওৱান ছেকেণ্ড, টু মিনিট এনেকুৱা, আৰু আধানৰ সংকেত হ'ল কিউ, কেপিটেল কিউ, তেতিয়া প্ৰস্থচ্ছেদটোৰ মাজেৰে বিদ্যুৎ প্ৰবাহৰ মান কিমান হ'ব? যিকোনো প্ৰস্থচ্ছেদৰ মাজেৰে যদি টি সময় যিকোনো সময়ত হ'ব পাৰে যদি যায়, তেতিয়া তাৰ সেই প্ৰস্থচ্ছেদটোৰ মাজেৰে প্ৰবাহিত বিদ্যুতৰ প্ৰবাহ কিমান? সেইটো এটা আমাৰ ৰিলেশ্যন হয় আই ইকুৱেল টু কিউ বাই টি। কিউ মানে আধান, কিউ মানে কি? আধান। আৰু আই মানে হ'ল বিদ্যুৎ, টি মানে সময়। তে কোনোবা প্ৰস্থচ্ছেদৰ মাজেৰে কিমান কাৰেণ্ট গৈছে, প্ৰবাহিত হৈছে, এইটো ওলাবলৈ আমি এই ফৰ্মুলাটো জানিব লাগিব, আই ইকুৱেল টু কিউ বাই টি। কিউ মানে আধান, টি মানে সময়, আৰু আই মানে কাৰেণ্ট মানে বিদ্যুৎ প্ৰবাহ। তে এই ফৰ্মুলাৰে আমি যিকোনো প্ৰস্থচ্ছেদৰ মাজেৰে কিমান কাৰেণ্ট গৈছে সেই বিষয়ে আমি গম পাম। এইটো তোমালোকে মনত ৰাখিব লাগিব, কাৰণ এইটো লৈ আমি অংক কৰিব লাগিব, প্ৰব্লেম আছে, প্ৰব্লেম ছল্ভ কৰিব লাগিব। নিউমাৰিকেল প্ৰব্লেম কিছুমান আহে এই চাপ্টাৰৰ পৰাই আহে, এই চাপ্টাৰৰ পৰা নিউমাৰিকেল প্ৰব্লেম আহিব ক্লাছ টেনত। তাৰপিছত আমি এতিয়া এটা ইম্পৰ্টেণ্ট লাইন ইয়াতে আছে, তোমালোকে আণ্ডাৰলাইন কৰিবা মোৰ লগে লগে। বিদ্যুৎ আধানৰ এছআই একক কি? বিদ্যুৎ আধানৰ এছআই একক হৈছে কুলম, তাৰ সংকেতটো হ'ল চি, আৰু জি প্ৰায় কিমান ইলেক্ট্ৰনত থকা বুলি কয়? 6×10⁻১৮টা ইলেক্ট্ৰনত থকা আধানৰ সমপৰ্যায়। এই এছআই একক কিমান কুলম? এছআই একক কি? বিদ্যুৎ আধানৰ এছআই একক কি? কুলম। আৰু আধানৰ সংকেত কি? আধানৰ সংকেত হ'ল কিউ, আৰু আধানৰ এছআই একক কি হ'ব? কুলম। তাক আমি কিহেৰে বুজাওঁ? চি, এইটো হ'ব কুলম, কুলম। তাক আমি কিহেৰে বুজাওঁ? এছআই একক কি আমাৰ? চি, তাক আমি কি বুলি কওঁ? কুলম। ইয়াতে কেইটা আধানৰ ইলেক্ট্ৰনৰ সমান এইটো পৰীক্ষাত আহিব, এইটো লিখিবা, 6×10⁻১৮টা ইলেক্ট্ৰনত থকা আধানৰ সমপৰ্যায়।
আমি জানো যে ইলেকট্রনত কিমান আধান থাকে, 1.6। এটা পরীক্ষাত আহিব পারে, এটা ইলেকট্রনত কিমান আধান থাকে, এটা আন্ডারলাইন কৰি ৰাখিবা, 1.6 × 10⁻¹⁹। বিদ্যুৎ প্ৰবাহৰ যেনেকুৱা যিদৰে বিদ্যুৎ আধানৰ এছআই একক হ'ল কুলম, বিদ্যুৎ প্ৰবাহৰ এছআই একক হ'ল এম্পিয়াৰ, তাক আমি এ ৰে প্ৰকাশ কৰোঁ। ই ফৰাচী বিজ্ঞানী এণ্ড্ৰি মেৰী এম্পিয়াৰৰ নামেৰে পৰা আহিছে। এতিয়া এটা এটা প্ৰশ্ন আছে, এক এম্পিয়াৰ বুলি লে কি বুজা? প্ৰশ্নটো তোমালোকে লিখি ল'ব পাৰা, ময়ো লিখি দিছোঁ। এক এম্পিয়াৰ বুলিলে কি বুজা, এটা এটা প্ৰশ্ন ইম্পৰ্টেণ্ট। বা 1 এম্পিয়াৰো দিব পাৰে, 1 এম্পিয়াৰ বা 1 এম্পিয়াৰ, অথবা 1 এম্পিয়াৰ ক'ব পাৰে, বা 1 এনেদৰে লিখি দিব পাৰে, 1 এম্পিয়াৰ বুলিলে কি বুজা। মোক পঢ়ি যাওঁ এবাৰ, এইটো আণ্ডাৰলাইন কৰিবা। প্ৰতি ছেকেণ্ডত 1 কুলম আধানৰ প্ৰবাহক 1 এম্পিয়াৰ বুলি কোৱা হয়। প্ৰতি ছেকেণ্ডত মানে 1 ছেকেণ্ডত কিমান আধান যাব লাগিব? 1 কুলম আধান। আধানৰ কি হ'ব? প্ৰবাহ হ'ব, তাকে আমি 1 এম্পিয়াৰ বুলি কওঁ। এইটো ৰাসায়নিক সংকেত কি হ'ব? 1 এম্পিয়াৰ ইকুৱেল টু 1 কুলম 1 ছেকেণ্ড, এইটো ৰিলেশ্যন। 1 এম্পিয়াৰ কি বোলে, তোমালোকে এই সম্পৰ্কটোৰ পৰা ইয়াৰ ডেফিনেশ্যন, এই সম্পৰ্কটো যদি মনত থাকে, তোমালোকে ডেফিনেশ্যনটো মনত ৰখাত তোমালোকৰ সুবিধা হ'ব, আৰু এইটো চাই চাই তোমালোকে ডেফিনেশ্যন লিখিব পাৰিবা। মই এইটো চাই চাই ডেফিনেশ্যনটো লিখি দিম। কি লিখিম চোৱা, 1 কুলম কিমান ছেকেণ্ডত? 1 ছেকেণ্ড, মানে প্ৰতি ছেকেণ্ডত, প্ৰতি ছেকেণ্ডত কিমান কুলম আধান? 1 কুলম আধান আধান প্ৰবাহিত প্ৰবাহিত হ'লে ইয়াক 1 এম্পিয়াৰ বুলি কোৱা হয়। তাৰপিছত মই এই বস্তুটোৰ পৰা আমি উত্তৰটো আমি ক'ব পাৰিলোঁ। প্ৰতি ছেকেণ্ডত 1 কুলম আধান প্ৰবাহিত হোৱাকে আমি কি বুলি কওঁ? 1 এম্পিয়াৰ। এইটো খুব ইম্পৰ্টেণ্ট প্ৰশ্ন, 1 এম্পিয়াৰ বুলিলে কি বুজা। এতিয়া চোৱা, আমি এই সম্পৰ্কটোৰ পৰা আমি 1 এম্পিয়াৰৰ কি দিব পাৰিলোঁ, ডেফিনেশ্যন দিব পাৰিলোঁ। প্ৰতি ছেকেণ্ডত, প্ৰতি ছেকেণ্ড মানে 1 ছেকেণ্ডত, প্ৰতি ছেকেণ্ডত 1 কুলম আধান প্ৰবাহিত হ'লে তাক আমি কি বুলি কওঁ? 1 এম্পিয়াৰ। হৈ গ'ল। তাৰ পিছৰ টপিকটো হ'ল, প্ৰবাহৰ সৰু মানক আমি কি বুলি কওঁ? মিলি এম্পিয়াৰ। তাক কিহেৰে বুজোৱা হয়? এম এ। 1 মিলি এম্পিয়াৰ ইকুৱেল টু কিমান, এইটো এটা প্ৰশ্ন আহিব। 1 মিলি এম্পিয়াৰ ইকুৱেল টু ৱাট? 10⁻³ এম্পিয়াৰ। বা প্ৰবাহৰ আৰু এটা সৰু মান আছে, মাইক্ৰ' এম্পিয়াৰ। 1 μA, এই সংকেতটোক মিউ বুলি কয়, ইকুৱেল টু ৱাট এম্পিয়াৰ? 10⁻⁶ এম্পিয়াৰত প্ৰকাশ কৰা হয়। আৰু কি সঁজুলিৰে সহায়েৰে আমি বিদ্যুৎ বৰ্তনীৰ প্ৰবাহৰ মান যোগ কৰোঁ, মানে কিমান কাৰেণ্ট প্ৰবাহ হৈছে, কিমান আধান প্ৰবাহ হৈছে, এইটো জুখিবলৈ আমাক কি সঁজুলি ব্যৱহাৰ কৰোঁ? এই সঁজুলিটোৰ নাম হ'ল এমিটাৰ। এমিটাৰ কেলৈ আহিলে? এমিটাৰ এটা নাম, এম্পিয়াৰ জুখিবলৈ ব্যৱহাৰ কৰা হয়, সেইকাৰণে এটা নাম এমিটাৰ। ইয়াক প্ৰবাহ জুখিব লগা বৰ্তনীত সদায় কিভাৱে সংযোগ কৰা হয়? শ্ৰেণীবদ্ধভাৱে। এইটো ইম্পৰ্টেণ্ট প্ৰশ্ন, ইয়াৰ পৰা আহে। প্ৰশ্নকেইটা মই লিখি দিছোঁ, তোমালোকো লিখি ল'বা। প্ৰশ্ন এনেকুৱা আহিব পাৰে, 1 mA ইকুৱেল টু
কিমান এম্পিয়ার? এটা এটা প্রশ্ন। সেকেন্ড প্রশ্ন আহিব পারে, 1 μA, এই সংকেতটো হল মিউ, ইয়াৰ পৰাও সৰু, এইটো মাইক্ৰ বুলি কয়, আগতো আছিলে মিলি এম্পিয়াৰ, এইটো হল মাইক্ৰ এম্পিয়াৰ, ইকুৱেল টু সেম কিমান এম্পিয়াৰ? এইটো যদি আহে তোমালোকে কিমান ভাবা, 10⁻³⁰, এইটো প্ৰশ্ন লিখিব পাৰা, উত্তৰটো হল এইটো, আৰু এইটো হ'ব 10⁻⁶ এম্পিয়াৰ। হৈ গ'ল। আৰু এটা প্ৰশ্ন লিখিব পাৰা, বিদ্যুৎ প্ৰবাহ জোখা সঁজুলিৰ নাম কি? অতি সহজতে লিখিব পাৰিবা, কি বুলি লিখিবা তোমালোকে? এমিটাৰ। উত্তৰটো কি হ'ব? এমিটাৰ। হৈ গ'ল। আৰু এই এমিটাৰক আমি বৰ্তনী, এজন অলপ আগত মই বৰ্তনী আঁকি দেখাইছিলোঁ, এই এমিটাৰ যিকোনো বৰ্তনীত লগাই দিয়া হয় তেতিয়া আমি গম পাম যে এই বৰ্তনীটোত কিমান আধান গৈছে, কিমান বিদ্যুৎ প্ৰবাহিত হৈছে। আৰু এই এমিটাৰ সদায় বৰ্তনীত কিভাবে সংযোগ করা হয়, পরীক্ষাত এনেকা 1 মার্কর প্রশ্ন আহিব পারে, 1 মার্কর বর্তনীত, বিদ্যুৎ বর্তনী কিন্তু দেই, বর্তনীত এমিটার কি দরে সংযোগ করা হয়? উত্তর কি দিবা? উত্তর হব, 2 প্রক্রিয়া আছে, সামন্তরিক আর শ্রেণীবদ্ধ, কিন্তু এমিটার সদায় বর্তনীত কি প্রক্রিয়ার হব? শ্রেণীবদ্ধ, শ্রেণীবদ্ধভাবে সংযোগ করা হয়। এটি 1 মার্কর প্রশ্ন, ইয়ারপর আমি বহুত পাই গলো। প্রথম প্রশ্ন আমি পালো বর্তনী কাক বোলে, হল পিছৰ প্ৰশ্ন আমি পালোঁ বিদ্যুৎ আধানৰ এছআই একক কি? কুলম। বিদ্যুৎ প্ৰবাহৰ এছআই একক কি? এম্পিয়াৰ। 1 এম্পিয়াৰ বুলিলে কি বুজা আহিব? প্ৰতি ছেকেণ্ডত 1 কুলম আধান প্ৰবাহিত হ'লে তাক আমি কি কওঁ? 1 এম্পিয়াৰ। সম্পৰ্কটো চালে তোমালোকে গম পাবা, প্ৰবাহৰ সৰু মান 2টা আছে, এটা আছে কি? মাইক্ৰ এম্পিয়াৰ, এইটো মাইক্ৰ এম্পিয়াৰ আৰু মিলি এম্পিয়াৰ। 1 মিলি এম্পিয়াৰ ইকুৱেল টু কিমান এম্পিয়াৰ? 10⁻³⁰। 1 মাইক্ৰ এম্পিয়াৰ ইকুৱেল টু কিমান এম্পিয়াৰ? 10⁻⁶ এম্পিয়াৰ। এই গোটেইবোৰ প্ৰশ্ন তোমালোকৰ লাগিব। আৰু এটা প্ৰশ্ন আহিব পাৰে, ইয়াতে দি দিছে, মই ছবিটোত নাৰাকৈ ইয়াত দেখাই দিম, এটা কোক, এটা বাল্ব, এটা প্লাগ চাবি আৰু এটা এমিটাৰৰ সৈতে গতানুগতিক বৈদ্যুতিক বর্তনীর একটা নকশা আঁকা, এনেকুৱা তোমালোক প্রশ্নটো দিব, আর নকশাটো হব এইটো, তেতিয়া তোমালোকে এইটো আঁকি দিব লাগিব। প্রশ্নটো তো মই কৈয়ে দিলোঁ, ইয়াৰ পৰা প্রশ্নটো বনাই লবা, এটা বাল্ব, এটা প্লাগ চাবি আৰু এটা এমিটাৰৰ সৈতে গতানুগতিক বৈদ্যুতিক বর্তনী এটার নকশা চিত্র আঁকি দেখুৱা, এইটো প্রশ্ন আহে, উত্তরটো এইটো। চোৱা, ইয়াতে 2টা কোষ লৈছে, ডাঙৰটো মই কৈছিলোঁ প্লাছ মাইনাছ প্লাছ মাইনাছ, প্লাছৰ পৰা কাৰেণ্ট যাব, এইটো এৰ'চিন দি দিছে, এইটো বাল্ব আৰু এইটো শ্ৰেণীবদ্ধভাৱে লগাইছে, এইটো এমিটাৰ, এমিটাৰৰ এইটো প্লাছ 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 প্লাছ, এইটো মাইনাছ, এইটো হ'ল তোমালোকৰ এটা চাবি, বৰ্তনীটো হৈ গ'ল, 2 মাৰ্ক থাকিব, এইটো আঁকি দিলে হ'ল প্ৰশ্নটো এইটো। এতিয়া এটা অংক দিছে ইয়াত প্ৰব্লেম। আৰু এটা কথা, যিমানবোৰ অংক পৰীক্ষাত আহে আটাইবোৰ কিতাপৰ পৰাই আহিব, এক্সাম্পলত যিমানবোৰ ইয়াতে প্ৰব্লেম আছে, নিউমাৰিকেল প্ৰব্লেম আছে, গোটেইবোৰ তোমালোকে কৰিবা আৰু বুজি পেলাই কৰিবা। প্ৰথম অংকটো আমি এইটো লওঁ, এটা বৈদ্যুতিক বাল্বৰ
তারদালে 10 মিনিট সময় সময় হৈ গ'ল, সময় দি দিছে আমাক। আৰু সময় প্ৰবাহ কিমান লৈছে, 0.5 এম্পিয়াৰ প্ৰবাহ লয়। বৰ্তনীটোত চালিত হোৱা বৈদ্যুতিক আধানৰ পৰিমাণ উলিওৱা। এতিয়া আমাক অংকটো দিছে, যিকোনো অংক দিলে প্ৰথমতে আমি কি কি দিছে এইটো লিখি ল'ব লাগিব। প্ৰশ্নটোত আমি কি কি দিছে আগতে চাই ল'ম, এইটো লিখি ল'ম, ঠিক আছে? প্ৰশ্নটোত আমাক কি দিছে, প্ৰথমতে তোমালোকে প্ৰশ্নটো পালা, তাৰপিছত চাবা এতিয়া কি দিছে, কি লিখিবা, দিয়া আছে। কি দিয়া আছে, 10 মিনিট সময় দিয়া আছে, তো সময় লিখি লওঁ, সময়টি 10 মিনিট। আৰু ইলেক্ট্ৰিচিটিত যিকোনো অংকত মিনিটত কেতিয়াও নাৰাখিবা সময়ক, এইটো এটা ইম্পৰ্টেণ্ট কথা। এইবোৰ সৰু সৰু কথা মই কৈ দি আছোঁ তোমালোকৰ সুবিধাৰ কাৰণে, সদায় ছেকেণ্ডত কনভাৰ্ট কৰিবা। এতিয়া 60 ছেকেণ্ড ইকুৱেল টু 1 মিনিট, সেইকাৰণে আমি এইটোক 60ৰে ইনটু কৰি দিলোঁ আৰু এইটো ছেকেণ্ড হৈ গ'ল, এছ ছেকেণ্ড ফৰ এছ। কিমান ছেকেণ্ড হ'ল, 600 ছেকেণ্ড। মানে ছেকেণ্ডত থাকিলে মিনিটত লৈ যাব নালাগে, যদি মিনিটত থাকে এইটো ছেকেণ্ডত লৈ যাব। তাৰপিছত প্ৰবাহৰ মান দিছে, সমাজ দিছে প্ৰবাহৰ মান 0.। প্ৰবাহক আমি কিহেৰে বুজাওঁ, আই প্ৰবাহ, কিহৰ প্ৰবাহ, পানীৰ নহয়, বিদ্যুৎ প্ৰবাহ। কিমান, 0.5 এম্পিয়াৰ। বৰ্তনীটোত চালিত হোৱা বৈদ্যুতিক আধানৰ পৰিমাণ ওলাব কৈছে, কি ওলাব কৈছে আমাক, আধানৰ পৰিমাণ ওলাব কৈছে। আধানৰ সংকেত কি আছিলে, কিউ, কি ওলাব কৈছে আমি গম পাই গ'লোঁ, আধান। প্ৰশ্নবোধক আধান নামক ওলাব। এতিয়া আমি তিনিটা বস্তু পালোঁ ইয়াতে, কাৰক কেইটা বস্তু পালোঁ, সময়, প্ৰবাহ আৰু আধান। এই তিনিটাৰ মাজত সম্পৰ্ক কি সেইটো আমি জানিব লাগিব। অলপ আগত আমি আলোচনা কৰিছিলোঁ, সম্পৰ্কবোৰ তোমালোকে এটা বহীত লিখি ল'বা আৰু মনত ৰাখিবা। বিদ্যুৎ প্ৰবাহ ওলোৱাৰ এটা ওলাইছিলোঁ যে এটা প্ৰস্থচ্ছেদৰ মাজেৰে টি সময়ত যিমান আধান যাব তাকে আমি কি বুলি কওঁ, বিদ্যুৎ প্ৰবাহ। আমি জানো যে বুলি লিখিলে হ'ল, ৰিলেশ্যনটো অলপ আগত পাইছিলোঁ, কি আছিলে, আমি জানো যে আই ইকুৱেল টু কি আছিলে সম্পৰ্কটো, কিউ বাই টি। এইদৰে সম্পৰ্কটো মনত আছে মোৰ। এতিয়া কি কি দিছে এইবোৰ বহাই দিবা, আয়ৰ মান দিছে, আয়ৰ ঠাইত আয়ৰ মান বহাই দিবা, 0.5। কিউৰ মান দিছে, নাই দিয়া, কিউ কিউ নাই দিয়া, কিউৰ মান চোৱা, কিউৰ মান দিয়া নাই, প্ৰশ্নবোধক কিউ যেনেকুৱা। টিৰ মান 600, টি 600, সেইকাৰণে আমি ইয়াতে কি বহাম, 600 বহাম। তাৰপিছত আমি অংক কৰিছোঁ, কিউ ইকুৱেল টু, এইটো ডিভাইড আছে, ছাইড চেঞ্জ কৰিলে ইনটু হ'ব, 600, 5, 6 কিমান হ'ব, 30, 0 কেইটা, দুটা, প্ৰথম 6ৰে 5ক ইনটু কৰিলা, 30, 0 কেইটা আছে 6ত, দুটা লগাই দিলা। এতিয়া পইণ্ট চাবা, ইয়াতে দশমিক আছেনে, নাই, ইয়াত আছে, এই ছাইডৰ পৰা গুণিবা, কেইটা ঘৰৰ পিছত আছে, এক ঘৰ পিছত, এক ঘৰ পিছত দশমিক বহালা। আৰু আধানৰ একক কি, কুলম, ইয়াতে এককটো বহাব লাগিব, চি। দশমিকৰ পিছত জিৰ'ৰ মান নিলিখিলেও হয়, আমাৰ উত্তৰটো হ'ল কিমান, 300। এইদৰে অংকটো ইজিলি আমাৰ হৈ গ'ল। ইনটু কৰোঁতে দশমিক বহাব নালাগে তোমালোকে, আৰু শূন্যও বহাব নালাগে, 6ৰে 5ক ইনটু কৰিলে হ'ল, 30, কেইটা জিৰ' আছে ইয়াত ৰাইট ছাইডত, ৰাইট ছাইডৰ জিৰ' ল'ব লাগিব, দুটা। দশমিক গণিবা, কেইটা ঘৰৰ পিছত আছে, এক ঘৰ, এক ঘৰ পিছত দশমিক বহালা, দশমিকৰ পিছত জিৰ' আমি নিলিখিলেও হয় আৰু লিখিলেও শুদ্ধ, কিন্তু লেফ্ট ছাইডৰ জিৰ'ৰ কোনো ভেলু নাই। তে আমাৰ উত্তৰটো আমাৰ কিমান ওলালে, 300 কুলম, এই চোৱা কিতাপতো ওলাইছে 300। এইদৰে তোমালোকে এই অংকটো কৰিলা। তাৰপিছত প্ৰথম প্ৰশ্ন কি দিছে, এটা বৈদ্যুতিক বৰ্তনী বুলিলে কি বুজায়, এইটোৰ উত্তৰটো মই কৈয়ে দিছিলোঁ, এইটোৰ উত্তৰটো তোমালোকে অলপ, বৈদ্যুতিক বৰ্তনী বুলিলে কি বুজা, অলপ আগত কোৱা হৈছিলে, বিদ্যুৎ প্ৰবাহৰ নিৰবিচ্ছিন্ন আৰু বন্ধ পথ এটাকে বৰ্তনী বোলে, এইটো লিখিলে হৈ যাব।
ছেকেণ্ড প্ৰশ্নটো দিছে প্ৰবাহৰ এককৰ সংজ্ঞা দিয়া। এককৰ সংজ্ঞা দিয়া মানে এম্পিয়াৰ, এইটোতো ক'লোৱে, 1 এম্পিয়াৰটো দিলে হ'ল। প্ৰতি ছেকেণ্ডত এই উত্তৰটো, প্ৰতি ছেকেণ্ডত 1 কুলম আধানৰ প্ৰবাহক 1 এম্পিয়াৰ বুলি কোৱা হয়। 1 কুলম আধান হ'বলৈ প্ৰয়োজন হোৱা ইলেক্ট্ৰনৰ সংখ্যা, এইটোতো দিয়েই দিছিলোঁ, 1 কুলম আধানত কিমান ইলেক্ট্ৰন হ'ব লাগিব, 6×10⁻¹৮ ইলেক্ট্ৰন হ'ব লাগিব। ইমানখিনি আমাৰ হৈ গ'ল। ইয়ালৈকে আমি কি গম পালোঁ, বৰ্তনী গম পালোঁ, আধানৰ একক গম পালোঁ, আটাইবোৰ প্ৰশ্ন ইম্পৰ্টেণ্ট, বিদ্যুৎ প্ৰবাহৰ এছ আই একক কি গম পালোঁ, এটা অংক কৰিলোঁ, আধান বিদ্যুৎ প্ৰবাহ আৰু সময়ৰ মাজত সম্পৰ্ক কি গম পালোঁ, আৰু প্ৰবাহৰ সৰু মানক কেইটা ভাগত ভাগ কৰা হয়, মিলি এম্পিয়াৰ আৰু মাইক্ৰ' এম্পিয়াৰ, 1 মিলি এম্পিয়াৰ 10⁻³ এম্পিয়াৰ আৰু 1 মাইক্ৰ' এম্পিয়াৰ 10⁻⁶ এম্পিয়াৰ। আজিৰ ভিডিঅ'ত আমি ইয়ালৈকে ৰাখিলোঁ। পৰৱৰ্তী ভিডিঅ'ত আমি বিদ্যুৎ বিভৱ আৰু বিভৱ বেদ এই বিষয়ে আলোচনা কৰিম। এই কৈয়ে মোৰ ভিডিঅ'টো সমাপ্ত কৰিলোঁ। যদি ভাল লাগে প্লিজ তোমালোকে ছাবস্ক্ৰাইব কৰিবা আৰু বেল বটনত প্ৰেছ কৰি দিবা। থেংক ইউ।